Hello everyone, welcome back to my YouTube channel Data Maths Assam. Look upon our more YouTube channel Data Maths Assam লৈ স্বাগতম জনাইছো। So আজি ভিডিঅ'ত আমি multivariate calculus basic fourth sem unit 2 যেটো first topic হয়, that is to check a function whether it is maximum or minimum at a particular point, that is nothing but the critical point. So আমি এটা particular function of two variable বাবে আমি extrema তো কোনবোৰ পইণ্টছত attain কৰে, তো তাৰ সেই বস্তুটো চেক কৰাৰ বাবে এটা টেষ্ট পঢ়িম আৰু সেই টেষ্টটো হৈছে সেকেন্ড পাৰ্শিয়েল ডেৰিভেটিভ টেষ্ট। ঠিক আছে, সেকেন্ড পাৰ্শিয়েল ডেৰিভেটিভ টেষ্ট ঠিক আছে। ফাৰ্ষ্ট লুক এট দ্য ডেফিনেশ্যন। সো ডেফিনেশ্যনটো তোমালোকে চাই লোৱা। So let f of xy, which is clearly you can see it is a function of two variable, have a critical point at the point p not x not. Suppose a x not y not point to a function to a critical point as available. I mean, because and assume that or assume kora hoise se the f has this function, that means function of two variable has continuous and first order partial derivatives. A function to a key correct this function possesses continuous and first order partial derivative. That means a function to continuous hoy. Yes, our logote a function to babe partial derivative kita first order partial derivative, that is so f of xy, that means partial derivative of the function f with respect to x, or partial derivative of the function with respect to y, that is f of y exists correctly into assume কৰিছো। ঠিক আছে, আৰু এই partial derivative আৰু এই কিটা exist কৰে আৰু এই যেটো function হয়, তো এই functionটো continuous হয়, আমি এটা certain domain ত continuous হয় বুলি বলা ধৰিলো, আৰু এই partial derivative কিটা exist হয় বুলি বলা ধৰিলো in a domain that is nothing but in a domain that is in a open disk. Yes, in a open disk. That open disk sort a function to babe continuous or first order partial derivative exist কৰে বুলি বলা আমি ধৰি লৈছো। ঠিক আছে, এতিয়া চোৱা ভালকে মন কৰিবা, এই যেটো open disk হয় তাৰ সেন্টাৰটো দিয়া আছে, the center of this open disk is আমাক দিয়া আছে x not y not বুলি বলা দিয়া আছে। ঠিক আছে, open disk বুলি কোৱা লগে তোমালোকে কি বুজিবা, so that means this is a disk, এইটো আমি এটা ডিস্ক বুলি ধৰি লওঁ। ওপেন ডিস্ক বুলি কোৱা লগে লগে ইয়াৰ সাৰ্কামফাৰেন্সৰ পইণ্ট বিলাক আমি নধৰো, ইয়াৰ সেন্টাৰটো কি দিয়া আছে x not y not বুলি দিয়া আছে। তো এই সাৰ্কামফাৰেন্সৰ পইণ্টছ বিলাকৰ বাদ দি ইয়াৰ ভিতৰৰ পইণ্টছ বিলাকক আমি কনসিডাৰ কৰিম। ঠিক আছে, তো দিস ইজ এ ওপেন ডিস্ক। ঠিক আছে, সো আমাক কি কোৱা আছে, এই ফাংচনটোৰ বাবে ক্ৰিটিকেল পইণ্টছ p not x not হয়, আৰু এই ফাংচনটো কি হয় কন্টিনিউয়াস বুলি ধৰি লৈছো, আৰু লগতে ইয়াৰ কাৰণে পাৰ্শিয়েল ডেৰিভেটিভ এটা এক্সিষ্ট কৰে ক'ত, সো ইন দিস ওপেন ডিস্ক। এই ওপেন ডিস্কটোত ইয়াৰ বাবে পাৰ্শিয়েল ডেৰিভেটিভ এটা এক্সিষ্ট কৰে বুলি ধৰি। এতিয়া চোৱা, এতিয়া আমি এই পাৰ্শিয়েল ডেৰিভেটিভটোৰ বাবে ম্যাক্সিমাম মিনিমাম আমি ক'ত এটেইন কৰিব, সো কোনবোৰ পইণ্টছত এটেইন কৰিব, সো এই ডোমেইনৰ কোনবোৰ পইণ্টছত ফাংচনটোৰ ডোমেইনৰ কোনবোৰ পইণ্টছত এটেইন কৰিব, তো সেই বস্তুটো চাবৰ বাবে যেটো পাৰ্শিয়েল ডেৰিভেটিভ টেষ্ট হয় তাৰ বাবে এটা ডিসক্রিমিনেন্ট আছে। সো এই ডিসক্রিমিনেন্টটো আমি ফাৰ্স্ট এতিয়া কনসিডাৰ কৰিম। ঠিক আছে, সো ডিসক্রিমিনেন্ট বুলি ক'লে তোমালোকে আসামিছত যদি কওঁ ইয়াক আমি কি কওঁ, সো আমি নিৰ্ণায়ক বুলি কওঁ, ৰাইট। এতিয়া চোৱা ডিসক্রিমিনেন্ট বুলি তোমালোকে ওয়ার্ডটো নোপোৱা নহয়, সো ক্লাস 10ত মোস্ট প্ৰবাবলি, সো ডিসক্রিমিনেন্ট তোমালোকে কি হয় তোমালোকে পাইছিলা, বাট সেই ডিসক্রিমিনেন্টটো আৰু এই ডিসক্রিমিনেন্টটোৰ মাজত পাৰ্থক্য আছে। তো এই ডিসক্রিমিনেন্টটো যেটো ফৰ্মুলেশন হয়, দ্যাট মিন্স ডেফিনেশন হয়, সো ডেফিনেশন কিটা বেলেগ বেলেগ, বাট তো আগতে তোমালোকে ক্লাস 10ত যেটো ডিসক্রিমিনেন্ট পাইছিলা d = b² - 4ac, তো সেইটো কিবা এটা বস্তু নিৰ্ণয় কৰাত আমি ইউজ কৰিছিলো, দ্যাট মিন্স b² - 4c নিৰ্ণায়কটো গ্ৰেটাৰ দেন 0 হয় নে লেছ দেন 0 হয়, সো সেইটো ওপৰত ডিপেন্ড কৰি আমি কি কৰিছিলো, সো এটা কোৱাড্ৰেটিক ইকুৱেশ্যনৰ ৰুট বিলাক ইকুৱেল আনইকুৱেল ৰিয়েল ৰুটস বা ইমাজিনাৰী ৰুটস হয় না নহয় ডিসাইড কৰিছিলো। ঠিক আছে, সো উইথ দ্য হেল্প অফ দিস ডিসক্রিমিনেন্ট। সো এতিয়া আমি যেটো ডিসক্রিমিনেন্ট ডিফাইন কৰিব গৈ আছো,
So for this partial derivative test, so through which we are going to check so whether a function possess whether a function, that means function of two variable possess maximum or minimum value at a certain point, that is nothing but critical points of the given function. Yes, so now so look at the definition for the discriminant. So the discriminant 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 of f is the expression of f, that is f বুলি কোৱাৰ লগে তোমালোকে f of x y এই কথাৰ ফাংচনটোৰ কথা কৈছে বুলি ভাবিবা, ফাংচন of two variable. The discriminant of f of x y is the expression কি হয়, so ইয়াৰ definition to expression to চোৱা, so discriminant d x y equal to কি দিয়া আছে, so তোমালোকে ভালকে discriminant definition to চোৱা, f of x x x y into f of y y x y minus f of x y whole square. এতিয়া চোৱা ইয়াতে discriminant definition to কি দিয়া আছে, ইয়াতে f of x x y y into f of y y x y minus f of x y f of x y এইটো whole square দিলে বেছি শুদ্ধ হ'ব, ঠিক আছে। এতিয়া চোৱা ইয়াতে f of x x কি হয় মই কৈ আছো, f of x x is nothing but double partial derivative of the function, এই ফাংচনটো ডাবল partial derivative with respect to x। তো কেনেকৈ আমি ডিফাইন কৰিম, so আমি সিঙ্গল partial derivative টো কেনেকৈ ডিফাইন কৰিছিলো, f of x টো কেনেকৈ ডিফাইন কৰিছিলো, del f by del x। so ইয়াকে যদি আকৌ এবাৰ আমি partially with respect to x ডিফাইন with respect to x আমি যদি partially differentiate কৰো আমি কি পাই যাম, f of x x পাই যাম, that is del square f by del x square। আৰু f of y y means কি হয় ভালকে মন কৰিবা, so d square f by del y square, that means আমি f of y definition টো কি পাইছিলো, del f by del y পাইছিলো। so ইয়াকে আকৌ এবাৰ যদি partially differentiate কৰো with respect to y, তো আমি কি পাম, f of y y that is del square f by del y square। এতিয়া চোৱা নেক্সট আহি গ'ল, so f of x y কি হয়, ঠিক আছে। এতিয়া চোৱা আমি f of y মানে জানো del f by del y, ইয়াক যদি আমি আকৌ এবাৰ with respect to x differentiate কৰো আমি f of x y পাম। so ইয়াক ডিফাইন কেনেকৈ কৰিম, so del square f by del x del y, that is so del x কি হয়, del x of del f by del y, that means del f by del y আমি with respect to x আমি differentiate। তো এইকেইটা লাগিব কাৰণ এইখিনি ভ্যালু আমি উলিয়াই ল'ব লাগিব, তো নিৰ্ণায়কটো আমি কি হয় চেক কৰিবৰ বাবে। so আমি এইকেইটা আমি f of x x ৰ ভ্যালু লাগিব, f of x y ভ্যালু লাগিব, লগতে f of y y ভ্যালু লাগিব, so এইখিনি ক্যালকুলেট কৰিব লাগিব। যদি এটা প্ৰবলেম কৰিম তোমালোকে প্ৰবলেমটোত এইখিনিৰ ইম্পৰ্টেন্স কি তোমালোকে ভালকে ডিটেইলছত বুজি পাবা। so এতিয়া আমি ডিসক্ৰিমিনেন্টৰ কথা ক'লো, so ডিসক্ৰিমিনেন্ট কি হয় আমি উলিয়াই ল'লো। so ডিসক্ৰিমিনেন্টৰ ফৰ্মুলেশনটো তোমালোকে গম পালা। let me erase these things now। so আমি সেইকেইটা কন্ডিশন আলোচনা কৰিব গৈ আছো যিকেইটা কন্ডিশনৰ জৰিয়তে এটা ফাংচনে কেতিয়া ম্যাক্সিমাম, দ্যাট মিন এটা ফাংচন অফ টু ভেৰিয়েবল কেতিয়া ম্যাক্সিমাম এন্ড মিনিমাম ভ্যালু এটেইন কৰে তোমালোকে গম পাই যাবা, ঠিক আছে। এতিয়া চোৱা, so ফাৰ্স্ট কন্ডিশন টো the function that is f of x y attains maximum value at the point p naught x naught which is nothing but the critical point। এতিয়া সব critical point কি কৈ আছো তোমালোকে এই ক্লাস 12 ৰ critical points ৰ বিষয়ে গম পাইছিলা, critical points তাত কেনেকৈ উলিয়াইছিলা, তাত অৰ্ডিনাৰী ডিফাৰেন্সিয়েচনৰ ক্ষেত্ৰত তোমালোকে উলিয়াইছিলা, বাট ইয়াতে আমি পাৰ্শিয়াল ডিফাৰেন্সিয়েচনৰ ক্ষেত্ৰত আমি কি কৰিব লাগিব, সো critical points উলিয়াব লাগিব। সো তাত যেনেকুৱা টেকনিক আছিল সেই সেম টেকনিকে, বাট ইয়াতে আমি তাত অৰ্ডিনাৰী ডিফাৰেন্সিয়েচন কনসিডাৰেশন লৈছিলো, বাট ইয়াতে আমি পাৰ্শিয়াল ডিফাৰেন্সিয়েচন আমি কনসিডাৰেশন। so the function f of x y attains maximum value at this point p naught x naught। so maximum value কেতিয়া attain কৰিব, so condition টো চোৱা। so মই critical points কেনেকৈ উলিয়াব লাগে, so মই যেতিয়া এটা এক্সাম্পল লওঁ তাত তোমালোকে ডিটেইলছত গম পাই যাবা। so মিনিং টো সেমে থাকিব, বাট ইয়াতে পাৰ্শিয়াল ডিফাৰেন্সিয়েচন ইউজ কৰিম, ঠিক আছে। so ইয়াতে this function attains maximum value at the point p naught x naught কেতিয়া maximum value attain কৰিব, so এই কন্ডিশনটো ফাৰ্স্ট কন্ডিশন। so তোমালোকে ভালকে মনত ৰাখিব লাগিব। so যেতিয়া ডিসক্ৰিমিনেন্টৰ ভ্যালুটো গ্ৰেটাৰ দেন 0 হয়, ঠিক আছে, that is discriminant of value greater than what means কি f of x x into f of y y minus f of x y whole square value to কি হ'ব লাগিব, greater than 0 হ'ব লাগিব, and at the same time কি হ'ব লাগিব f of x x which is nothing but del square f by del x square কি হ'ব লাগিব, less than 0 হ'ব লাগিব, or equivalently কি হ'ব লাগিব, so d greater than 0 and আমাৰ লগতে কি হ'ব লাগিব del square f by del y square কি হ'ব লাগিব less than 0। তেতিয়া এই ক্ষেত্ৰত আমি ৰিলেটিভ আমি কি পাম, তো ফাংচনটোৰ বাবে ৰিলেটিভ
maximum attain কৰা পাম ঠিক আছে maximum value attain কৰিব সো এই কন্ডিশনটো নেক্সট কন্ডিশনলৈ আহো কেতিয়া এই ফাংশনটোৱে তো relative minima attain কৰিব সো মিনিমাৰ কন্ডিশনটো আমি চাই লওঁ এতিয়া now the function f of xy will attains relative কি হয় so minima attain কৰিব কেতিয়া when d greater than 0 so discriminant to greater than দুইটা ক্ষেত্ৰতে discriminant to greater than হ'বই so এটা কমন বস্তু আছে relative maximum আৰু minimum মাজত যে হেতু discriminant to greater than must be greater than 0 হ'ব চেঞ্জেছ ক'ত আহিব সেই পাৰ্শিয়াল ডেৰিভেটিভ কিটা ডাবল পাৰ্শিয়াল ডেৰিভেটিভ কিটা যিকিটা কন্ডিশন ইম্পোজ কৰা যাব সেইকিটা কন্ডিশন ডিফাৰ কৰিব so in case of the function attains relative minima so relative minima যেতিয়া attain কৰিব তো এই ক্ষেত্ৰত কি হ'ব so del square f by del x square d2 greater than 0 হ'বই discriminant to so del square f by del x square কি হ'ব greater than 0 or equivalently কি হ'ব so del square f by so del y square কি হ'ব লাগিব greater than 0 আৰু লগতে discriminant greater than 0 তো এইকিটা কেছত আমি কি পাম তো ফাংশনটোৱে তো কি পাম এই ক্ষেত্ৰত আমি কি পাম in this case the function will attain relative minima ঠিক আছে তো দুটা কন্ডিশন গম পালা সো কেতিয়া কেতিয়া relative maxima আৰু relative minima attain কৰিব সো এইকিটা কন্ডিশন তোমালোকে মনত ৰাখিব লাগিব সো প্ৰবলেম কৰোতে আমাক এইকিটা দৰকাৰ হ'ব ঠিক আছে সো নাও এতিয়া সেডেল পইণ্টলৈ আহো তো সেডেল পইণ্ট কেতিয়া হ'ব পাৰো এটা ফাংশনৰ to saddle point the function f of xy attains saddle point so a function at a saddle point attain koribo ketia so the function that is function of 2 will attain saddle point so when ketia so when the discriminant is less than 0 is a discriminant to value যেটা নেগেটিভ হয় তেতে সেই ক্ষেত্ৰত saddle point attain কৰিব এটা প্ৰবলেম ল সো সেই প্ৰবলেমটো জৰিয়তে গুটি ডিটেইলছ খিনি so look at that problem so problem to কৰিলে তোমালোকৰ কমপ্লিট আইডিয়াটো আহি যাব so কোৱেশ্চনটো ভালকে মন কৰা me erase this thing first question using using second so partial derivative test using second partial derivative test find all the relative extrema find all the relative extrema and saddle point for the function so function to ki dia ase function of two variable to swa f of xy ki dia ase you can clearly see the screen so 2xy x square plus 2xy plus y square minus 2x minus 2y plus 5 dia ase so এই function to babe so relative maxima find all the relative maxima and saddle point আমি find out কৰিব লাগে ঠিক আছে so that means we need to find so the critical points at which the function attains relative maxima and relative minima and the saddle points ঠিক আছে so look at the solution so কেনেকৈ কৰিম so given function is ভালকে লিখিব লাগিব তোমালোকে so given function is যিটো function দিয়া আছে so given function to কি হয় f of xy কি দিয়া আছে equal to 2x square plus 2xy plus y square minus 2x minus 2y plus 5 দিয়া আছে ঠিক আছে এটা সোয়া first we need to find the critical point so how we calculate the critical point so মই অলপ আগতে কৈছো তোমালোকক হাই সেকেন্ডাৰী যেনেকৈ কৰিছিলা তেনেকৈ কৰিব লাগিব বাট এটা পাৰ্শিয়াল ডেৰিভেটিভ ইউজ কৰিম that means so আমি critical points যেতিয়া function of one variable ক্ষেত্ৰত উলিয়াও so y equal to fx so আমি কি কৰো first dy by dx calculate কৰো আৰু dy by dx calculate কৰি equal to 0 কৰো so ইয়াতে বাট যেহেতু এটা ফাংশন অফ টু ভেৰিয়েবল গতি আমি পাৰ্শিয়াল ডেৰিভেটিভ ফাৰ্স্ট পাৰ্শিয়াল ডেৰিভেটিভ এটা উলিয়াই লম তাৰপিছত তাক ইকুৱেট টু 0 কৰি আমি ক্ৰিটিকেল পইণ্টছ খিনি আমি তাৰ পৰা উলিয়াই লম ঠিক আছে so now differentiating this function with respect to x and y so we will get so f of x y যদি তোমালোকে f of x যদি উলিয়াই লোৱা so ফাংশনটোৰ বাবে তো তোমালোকে ইয়াৰ পৰা পাবা তোমালোকে what you will get so 4x plus তোমালোকে 2y minus 2 পাবা
f of y তো partial derivative calculate কৰিব জানা with respect to x যেতিয়া partially differentiate কৰিবা তেতিয়া তোমালোকে কি কৰিব লাগিব y টো constant হিচাপে treat কৰি so ইয়াক তো এই ফাংশনটো আমি কি কৰিম partially differentiate কৰিম similar so with respect to y partially differentiate কৰিলে আমি কি কৰিব লাগিব so we need to treat x as constant so f of y xy calculate কৰিবা so ইয়াৰ পৰা তোমালোকে value পাবা so what will be the value of partial differentiation of this function with respect to y so you will have 2y plus 2x ঠিক আছে তো এই টার্মটো 0 হৈ যাব so এই টার্মটোৰ ডিফাৰেন্সিয়েশন কি হ'ব with respect to y so ইয়াত 2x হ'ব আৰু এই টার্মটোৰ y স্কয়ার ডিফাৰেন্সিয়েশন কিমান হ'ব 2y হ'ব so 2y plus 2x কিমান হ'ব মাইনাস তোমালোকে পাবা ইয়াৰ পৰা ঠিক আছে now to find the critical points find the critical points so you equate fx equal to 0 and f of y equal to ঠিক আছে তো ইয়াৰ পৰা তোমালোকে কিমান পাবা to find the critical points we equate to 0 f of x equal to 0 that is f of y equal to 0 ইয়াৰ পৰা তোমালোকে কিমান পাবা so 4x plus 2y minus 2 equal to 0 so ইয়াৰ পৰা তোমালোকে simplify কৰিলে পাবা 2x plus 2 দি cancel কৰি দিলে তোমালোকে 2x plus y equal to 1 পাবা so ইয়াক equation number 1 দিয়া again so first again so তোমালোকে এতিয়া তোমালোকে চোৱা f of y equal to 0 পৰা তোমালোকে কিমান পাবা so f of y equal to 0 কৰিলে কিমান f of y ভ্যালু কি দেখিছা তোমালোকে twice y plus twice x minus 2 so ইয়াৰ পৰা তোমালোকে কিমান পাবা x plus y equal to details equation number 2 এতিয়া equation number 1 আৰু 2 solve কৰি আমি critical points খিনি আমি বাহিৰ কৰিম ঠিক আছে so তোমালোকে ভালকে মন কৰা so ইয়াতে তোমালোকে 1 minus 2 যদি কৰি দিয়া so ইয়াৰ পৰা তোমালোকে x equal to 0 পাবা এটা x equal to 0 equation number 1 আৰু 2 যদি যিকোনো এটা পুট কৰি দিয়া তোমালোকে তাৰ পৰা y equal to 1 পাবা so that means এই equation টা linear হয় গতিকে so we get only one critical point so ইয়াতে চোৱা here 0 1 is the only critical point এতিয়া চোৱা next our target is to find the discriminant টো আমি find out কৰিব লাগিব ঠিক আছে তো discriminant find out কৰিবৰ বাবে তো discriminant টো কি হয় তোমালোকক কৈ থৈছিলো তো discriminant কি হয় সলব আগতে তোমালোকে দেখিছা f of xx f of yy minus f of xy কি পাইছিলা হোল স্কয়ার পাইছিলা তো f of xx উলিয়াই লওঁ তো আমি f of x জানো f of xx উলিয়াব পাৰিম আকৌ এবাৰ পাৰ্সিয়ালি ডিফাৰেন্সিয়েট কৰিব লাগিব সো del f of xx means কি হয় সো মই অলপ আগতে কৈছো del স্কয়ার f by del x স্কয়ার ডিফারেন্সিয়েট কৰা সো ইয়াক ডিফারেন্সিয়েট কৰিলে কিমান পাবা 4 পাবা ঠিক আছে তো f of x x আমি ক্যালকুলেট কৰি ললো আমি কিমান পালো 4 পালো so now we required f of y so f of y আমি ক্যালকুলেট কৰিম so f of y জানো so f of y আমি ক্যালকুলেট কৰিব পাৰিম so f of y কে আকৌ এবাৰ পাৰ্সিয়ালি ডিফাৰেন্সিয়েট আমি কি পাম ইয়াৰ পৰা so f of y পাম so ইয়াৰ পৰা তোমালোকে পাবা 2 পাবা the next target is to find so আমি কিমান find out কৰিবলৈ so f of xy so f of xy means কি হয় del square f by del x del y ঠিক আছে that means আমি কি কৰিব লাগিব তো এই del f by del y যেটো উলিয়াই থৈছো that means f of y যেটো উলিয়াই থৈছো ইয়াক partially with respect to x যদি আমি ডিফাৰেন্সিয়েট কৰো f x y পাম তো ইয়াক যদি partially with respect to তোমালোকে x ডিফাৰেন্সিয়েট কৰা সো ইয়াৰ পৰা কিমান পাবা সো এটো তো 0 হৈ যাব partial differentiation এটো টাৰ্মৰ 0 হৈ যাব সো থাকিব 2x ক ডিফাৰেন্সিয়েট কৰিলে তোমালোকে 2 পাবা সো গোটেইকেইটা টার্ম যেকিটা লাগে আমাক ডিসক্রিমিনেন্ট ফাইন্ড আউট কৰিব বাবে সো গোটেইখিনি ওলাই গল ঠিক আছে তো দেন এতিয়া আমি ডিসক্রিমিনেন্টটো আমি উলিয়াও আনা হেসাও so f of xx f of yy minus f of xy square so f of xx means 4 f of yy means কিমান পাইছা তোমালোকে 2 পাইছা minus f of xy means কিমান পাইছা 2 this is whole square হৈ যাব so 8 minus 4 পাবা তোমালোকে 4 পাবা which is greater than 0 এটা সো এক্সট্রিমা পাবলৈ হলে it means আমি ম্যাক্সিমাম বা মিনিমাম ভ্যালু পাবলৈ হলে ডিসক্রিমিনেন্টটো কি লাগে আমাক so we need the discriminant must be greater than 0 so greater than 0 পাই গলো now we are going to check whether at this particular point that means is 0 particular point আমি পাইছো so 0 1 so এই পয়েন্টটোত রিলেটিভ ম্যাক্সিমা পাওনে so রিলেটিভ মিনিমা পাও আমি হেতু চেক কৰিম ঠিক আছে তাৰ বাবে আমি কি কৰিব লাগে তোমালোকে গম পাইছাই so আমি জাস্ট পার্শিয়াল ডেরিভেটিভ এটা চেক কৰিম সে পজিটিভ হয় নে নেগেটিভ হয় এটা সো f of xx তোমালোকে দেখিছা you can clearly see so 4 পাইছা which is greater than 0 তো তোমালোকে ইয়াৰ পৰা কি কনক্লুজন দিব পাৰা সো মই অলপ আগতে দেখাইছো যে if মই অলপ আগতে দেখাইছো since ইয়াতে চোৱা তোমালোকে d greater than 0 পাইছা
আৰু লগতে at the same time কি পাইছা f of xx that is equal to 4 greater than 0 d greater than 0 f of xx greater than 0 পাইছা ঠিক আছে গতিকে তো ইয়াৰ পৰা কি কনক্লুজন দিব পাৰিবা সো গ্ৰেটাৰ দেন যদি হৈ যায় তো d greater than 0 লগতে যদি পাৰ্শিয়াল ডেৰিভেটিভ ডাবল পাৰ্শিয়াল ডেৰিভেটিভ with respect to x greater than 0 হৈ যায় that means f of xx greater than 0 so in this case we get yes we get the function attains কি পাও greater than হলে কি পাও so the function attains relative minima then the function attains the given function attains relative minima at the point 0,1 ঠিক আছে again তোমালোকে চোৱা তো দুইটা ক্ষেত্ৰতে ইকুইভ্যালেন্টলি আৰু এটা স্টেটমেন্ট আছে সো সেই স্টেটমেন্টটো দিব পাৰো or যিকোনো এটা স্টেটমেন্ট লিখিলেই হৈ যাব ঠিক আছে or তোমালোকে ক্লিয়াৰলি দেখিছা d greater than 0 f of y ও কি হৈ আছে f of y you can clearly see so 2 হৈ আছে which is greater than 0 so function attains relative minima ঠিক আছে so এই ক্ষেত্ৰত তোমালোকে দেখিলা যে এই ফাংশনটোৰ বাবে অকল relative minima আমি পাও so there is no saddle point that means our ফাংশনটোৰ বাবে আমি maximum নাপাও just আমি এটা critical point পাইছো 0,1 so at this point the given function attains আমি কি পাইছো attains to relative কি পাইছো minima attain কৰে বুলি পাইছো that's all about for today so I hope এই concept তোমালোকক definitely help কৰিব so তোমালোকে চাবা ভিডিওটো if you have any doubt if you have any query so then you can ask me in the comment section তোমালোকে comment কৰি জনাবা so আৰু ভিডিওটো যিমান পাৰা share কৰিবা আৰু যিসকলে নতুনকৈ চাই আছা don't forget to share and subscribe the channel okay thank you